ৰাতিপুৱা ৰাতিপুৱা একাপ লাল চাহ খাই আৰম্ভ নকৰিলে দিনটো ভালেই নালাগে। আৰু এয়া দেখিছে ডাঙৰ চাইজৰ কাপ এটাত লৈ লৈছোঁ একাপ চাহ, আৰু লগতে আজি লৈ লৈছোঁ এফালে ব্ৰেড আৰু আম আছিলে, আম লৈ লৈছোঁ যিহেতুকে বেটাৰ কাৰণে, সৰু বেটাৰ কাৰণে অনা হৈছিলে, কিন্তু কিমাননো সি খাব, এনে যিখিনি ৰৈ আছিলে এইখিনি মই খাই দিছোঁ। আৰু এয়া কল, সদায় কিন্তু এনেকৈ ব্ৰেকফাষ্ট নকৰোঁ দেই। আৰু এইফালে দেখিছে আমাৰ সৰু মাইনাই শুই আছে এইটো বলত, আৰু ইয়াক যিহেতুকে এতিয়া খোৱাবৰ কাৰণে ৰেডি কৰিছোঁ। আৰু এটা বস্তু মানে কি পাৰ্চেল এটা আহিবলগীয়া আছিলে, সেইকাৰণে আপোনালোককো আজি দেখাম বুলি ভাবিলোঁ। সেইকাৰণে ভিডিঅ'টো মানে কি ষ্টাৰ্টিঙত কম বুলি ভাবিছিলোঁ, কিন্তু আৰু কি এনেকেই ভাবিছোঁ কৈ দিওঁ। সেইকাৰণে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু লগতে কিনো আহিব সেইটো আপোনালোকক দেখাম, আৰু গোটেইখিনি দিনটো কি হয় কি নহয় গোটেইখিনি দেখাই থাকিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, আৰু চাওঁতে চাওঁতে মই ৰাস্তাফালে বাট চাওঁতে চাওঁতে এয়া গাড়ীখন আহি গ'ল, আৰু এই ডাঙৰ এটা বাকচ আহি গ'ল, আৰু বাকচটোৰ মাজতনো কি সোমাই আছে সেয়া জানো আপোনালোকৰ চাবলৈ মন যোৱা নাই। এয়া দেখিছে বাকচটো, আৰু এই ব'লকচোন এইটো এতিয়া অ'পেনিং কৰোঁ, আৰু আপোনালোকে অকণমানকৈ দেখিছে এয়া কি হয়, যিহেতুকে আপোনালোকে গম পাইছে আৰু বক্সটো দেখি পিনি। আৰু ইয়াৰ কাৰণে মই এতিয়া এইটো চেলোটেপটো খুলি গোটেই সম্পূৰ্ণ বস্তুটো আপোনালোকক দেখাই দিওঁ। আৰু এনেকৈ কেতিয়াবা কি হয়, আচলতে এইখন এখন আমাৰ সৰু মাইনাৰ কাৰণে এখন সৰু চাইকেল আছে, আৰু এইখন নিচাইকে মানে মোৰ দাদাই মানে চইচ কৰি মানে হিয়া মই চইচ কৰি দিছোঁ, আহি পইচাটো পঠাই পিনি আৰু বুকিং কৰি মানে ডেলিভাৰীৰ কাৰণে ইয়াৰ এড্ৰেছটো দি দিলে আৰু আহি গ'ল। এইখন দেখিছে এইখন এয়া এইখনৰ নিচিনাই হয়, এইখন উল্টাকৈ পঢ় চাই আছোঁ, এয়া দেখিছে চিধাকৈ আপোনালোকক দেখাই দিছোঁ এইখন। আৰু ইয়াৰ আচলতে 12 মন্থছৰ পৰা মানে 12 মাহৰ পৰা 3 বছৰ 3.5 বছৰ 4 বছৰলৈকে চলাব পাৰিব। সেইকাৰণে ভাবিছোঁ যিহেতুকে এতিয়া অকণমান বেছি সৰু হৈ আছে ইমান দৰকাৰ নাই, সেইকাৰণে এবছৰ হ'লে মোৰ অকণমান কামৰো কেতিয়াবা কেতিয়াবা দিগদাৰ হ'ব, সেইকাৰণে ভাবিছোঁ আৰু যে ইয়াত বহাই অকণমান সি খেলা সিফালে সিফালে কৰিব পাৰিব, সেইকাৰণে অকণমান ডাঙৰকেই বস্তুটো ইউজ হ'ব, সেইকাৰণে অকণমান ডাঙৰকেই দি দিলোঁ। আৰু সি এতিয়াই মানে হাতখন বায়ে আছে একদম লাগি তাক খেলিবলৈ, কিন্তু এয়া মোৰ লগাব পৰা বস্তু নহয়, সেইকাৰণে দেউতাক আহিব লাগিব, দেউতাক আহিলে হে হ'ব। আৰু দেউতাক অহালৈকে বন্দীপে বাট চাবৰে বিচৰা নাই, সি খোলা খোলা মোক কৈ আছে, কিন্তু মই এইটো খুলি মই মানে এইটো লগাব নোৱাৰোঁ, ইমান এটা মানে মোৰ মেকানিকেলৰ মই ইমান মানে এক্সপাৰ্ট নহয় যিহেতুকে, সেইকাৰণে আৰু দেউতাক আহি লওক তাৰপিছত লগাম নহয় জানো। আৰু কি আচলতে এইটো প্ৰাইচটো মই আপোনালোকক পাছত জনাই দিম বাৰু কিমান আছিলে, মই ইমান ভালকৈ এতিয়ালৈকে গম নাই পোৱা ডিটেইলছটো, আৰু গম পালে মানে মই আপোনালোকক এইখিনি গোটেইখিনি দি দিম। ইয়াত দেখিছে কেনেকৈ লগাব লাগে, এইখিনি ষ্টেপ বাই ষ্টেপ ইয়াত দিয়া হৈ আছে, আৰু এইখিনি ফ'ল' কৰি লগাব লাগিব। ইয়াত গোটেইখিনি পাৰ্টবিলাক এটা এটাকৈ এৰুৱাই থোৱা হৈ আছে, আৰু এইখিনি এতিয়া সম্পূৰ্ণ লগাব পৰাকৈ মোৰ মানে ইমান কেপাচিটিটো নাই আৰু। আৰু এইফালে এইফালে এতিয়া বন্দীপৰ দেউতাক আহিলে আৰু এইখন মেৰামতি কৰিব লাগি গ'ল, সেইবিলাক কাম কৰি খুবেই ভাল পায়, আৰু খুবেই ভাল পায় মানে কি আৰু জানেই আচলতে প্ৰত্যেকটো কামেই মানে নোৱাৰোঁ বা নেজানে বুলি ক'ব নোৱাৰি, যিকোনো কামেই পটককৈ সহজতে কৰিব পাৰে। সেইদিনাখন গাড়ীৰ চাবিটো সেনেকৈ বন্দীপে গাড়ীৰ ভিতৰতে ভৰাই লক কৰি দিলে, আৰু মই এতিয়া খুবেই ভয় খাইছোঁ কি হ'ব কি নাই। আমি যিহেতুকে ঘৰত আছিলোঁগৈ তাত চাবি এটাই আছিলে, ইয়াত ৰুমত এটা আছিলে বাৰু, কিন্তু এতিয়ানো কোনে আকৌ ৰাতিখন আহি চাবিটো নিবহি, কিন্তু মই ৰুমত যিহেতুকে আমি গোটেইখিনি বস্তু লৈ যাওঁ ঘৰলৈ গ'লে মানে ল'ৰা কাপোৰ কানি আদি কৰি চব বস্তুৱে গাড়ীত সোমাই থাকিলে, আৰু উলিয়াবলৈ এতিয়া চাবিটো বন্দীপেও গাড়ীৰ ভিতৰত চাবিটো ভৰাই থ'লে, সেইকাৰণে একদম কি কৰোঁ কি নকৰোঁগৈ মোৰ বহুত চিন্তা হৈ গৈছিলে। লগতে মোৰ মোবাইল চাৰ্জাৰডালো ইয়াতে সোমাই আছিলে, চাৰ্জাৰো দিবলৈ এতিয়া চাৰ্জ নাইকিয়া হৈ আছে। তাৰপিছত আৰু দেউতাকলৈ ফোন কৰিলোঁ, দেউতাকে ক'লে ৰ'বা মই যাম তেতিয়া এখন লগাই দিম, কিন্তু আহিলে সেইটো এটা সমাধান হৈ গ'ল। সেইকাৰণে আচলতে প্ৰত্যেকটো কামেই তেওঁ কৰি খুবেই ভাল পায়, খুবেই আৰু জানেও বাৰু। আৰু এখন এতিয়া এটা এটাকৈ পাৰ্ট লগাইছে চাই চাই পিনি কাগজখনত, লগতে আমাৰ বন্দীপটো থাকেই, ইয়াত এইটো হ'ব ইয়াত সেইটো হ'ব সেইবিলাক কৰি থাকিবলৈ। আৰু এইখন লগোৱা ইমানো সহজ নহয় দেই, একদম বহুত মানে অলপ
লগাবলে গিয়ে মাথাটো মানে যেহেতুকে বহুত ইয়াত মানে কেনেকৈ কি হ'ব এইখিনি আপুনি যিমানেই চাই নলওক কিয় কিন্তু আপুনি পাৰ্টবিলাক লগাবলৈ বহুতখিনি কষ্ট মানে গম পাইছোঁ আৰু তেওঁ যিহেতুকে লগাই আছিলে মই চাই আছিলোঁ আৰু বহুত সময় লাগিলে লগাওঁতে লগাওঁতে আৰু এইবিলাক যে বস্তু আচলতে অনলাইনত অলপ কমকৈ পোৱা যায় সেয়া কাৰণটো মই মানে গম পালোঁ কাৰণ এইটো ফিটিং কৰোঁতে এটা মানে যিটো চাৰ্জ লাগে কোনোবাইতো ইহঁতিতো ইয়াত ধৰক ফিটিং কৰি দিয়ে সেই তেওঁকোতো কিবা এটা ধৰক পইচা পাতি দিবলগীয়া হয় সেইটো কাৰণে আচলতে অনলাইনত কি হয় বস্তুটো ফিটিং কৰিবলগীয়া কোনো দৰকাৰ নাই ইয়াত এনেকৈ পেকিং হৈ আহে ইয়াত ফিটিঙৰ চাৰ্জটো যিহেতুকে নলয় সেইকাৰণে আচলতে দামটো কম নেকি সেইটো কাৰণে মই ভাবিছোঁ প্ৰত্যেকটো বস্তু এতিয়া যিহেতুকে আমি এতিয়া যদি দোকান এখনেই দিওঁ আমাৰ দোকানখনৰ তুলনাত আপুনি অনলাইনৰ বস্তুটো যদি চাই সেয়াত অলপ কম থাকে কাৰণ তাততো কোনো আমি এতিয়া দোকান এখন ল'লোঁ ভাড়া ল'লোঁ বা লাইটৰ বিল এনেকুৱাবিলাক কিছুমান বস্তু থাকে আৰু যিখিনি লাগতিয়াল এইফালে দেখিছে মই লেকচাৰ মাৰোঁতে চাইকেলখন ৰেডি হৈ গ'ল আৰু বন্দীপ খুবেই বেছি এক্সাইটেড হৈ আছে আৰু সি এতিয়া চলাওঁকৈ আছে ভাইটি যিহেতুকে ভাই অকণমান এতিয়া উঠিব পৰা হোৱা নাই কিন্তু তথাপিও এইফালে দেখিছে সি কেনকেনাই আছে একদম পূৰা খেলা বস্তুটো দি থৈছোঁ সেইটোকে খঙতে সি কামুৰি আছে আৰু এইফালে যিহেতুকে ৰেডি হৈ গ'ল আমাৰ বন্দীপ এতিয়া চলাই চলাই বাহিৰলৈ আহিলে আৰু মই যিহেতুকে সৰু বেটাক লৈ আছোঁ সিখন চলাই ইয়ালৈকে আহিলে আৰু এতিয়া ভায়েকক বহাই দিয়া কৈ আছে কিন্তু মোৰ বহাবলৈ অকণমান ভয় লাগে ইমান ফিটিংকৈ ইয়াৰ কাৰণে এতিয়া হ'লেও বহিব পাৰে কিন্তু ছিট বেল্টো আছে আৰু ছেফটি গাৰ্ডকেইখন দেখিছে আপোনালোকে এই দুডাল ছেফটি হয় এই দুডালো লগাই দিলে মানে সি ওলাই নপৰে আৰু যিমান যি হ'লেও আৰু ভয় লাগে সেইকাৰণে অকণমান সময় বেছি সময় নাৰাখোঁ আচলতে ইও আমনি পায় আৰু আজি দেখিলে আপোনালোকৰ এই ভিডিঅ'টো মই এনেকৈয়ে হেক কৰিছোঁ যদি ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আৰু যদি নতুনকৈ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি দিব বাই বাই।